নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ আৰু পুনৰ জিকে কুৱেশ্যনৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজিও ইম্পৰ্টেণ্ট 10টা জিকে কুৱেশ্যন আপোনালোকৰ বাবে লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকৰ বহুত বেছি সুবিধা হ'ব, গতিকে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, তলৰ কেইজনৰ কোনে প্ৰথমে কৈছিল যে ইউৰোপ, আফ্ৰিকা আৰু আমেৰিকা লগ লাগি আছিল? অপশ্যনকেইটা দিয়া আছে, আলফ্ৰেড ৱেগনাৰ, এণ্টনিও পেলিগ্ৰিনি, আব্ৰাহাম অৰ্টিলিয়াছ, আব্ৰাহাম লিংকন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আব্ৰাহাম অৰ্টিলিয়াছ। দ্বিতীয় প্ৰশ্নটোলৈ আহিছোঁ, মেৰুৰ পৰা আঁতৰি অহা শক্তি জড়িত হৈ থাকে? অপশ্যনকেইটা দিয়া আছে, পৃথিৱীৰ পৰিভ্ৰমণৰ গতি, মাধ্যাকৰ্ষণ বল, পৃথিৱীৰ আৱৰ্তনিক গতি, জোৱাৰ বল। শুদ্ধ উত্তৰটো হৈছে পৃথিৱীৰ আৱৰ্তনিক গতি। তিন নম্বৰটো হ'ল, তলৰ কোনখন গৌণফলক নহয়? অপশ্যনকেইটা, নাস্কা, আৰবীয় এণ্টাৰ্টিকা, ফিলিপাইন। শুদ্ধ উত্তৰটো হৈছে এণ্টাৰ্টিকা। চতুৰ্থ প্ৰশ্নটো হ'ল, সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল? অপশ্যনকেইটা, ডাক্টৰ সচিদানন্দ সিনহা, ডাক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, ভীমৰাও ৰামজী আম্বেদকাৰ, জৱাহৰলাল নেহৰু। শুদ্ধ উত্তৰটো হৈছে ডাক্টৰ সচিদানন্দ সিনহা। এইবাৰ আহিছোঁ পাঁচ নম্বৰ প্ৰশ্নটোলৈ, সংবিধান সভাৰ কিমানজন সদস্য আছিল? অপশ্যনকেইটা, তিনিজন, চাৰিজন, পাঁচজন, দুজন। শুদ্ধ উত্তৰটো হৈছে তিনিজন। এইবাৰ আহিছোঁ ছয় নম্বৰ প্ৰশ্নটোলৈ, বৰ্তমান অসমত কিমানটা গড় আছে? অপশ্যনকেইটা, 2885টা, 2890টা, 3000টা, 2800টা। শুদ্ধ উত্তৰটো হ'ল 2885টা। সাত নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, অসমৰ বৰ্তমান জাতীয় ফল কি? অপশ্যনকেইটা, নেমু, বগৰী, লিচু, আম। শুদ্ধ উত্তৰটো হ'ল নেমু। এইবাৰ আহিছোঁ আঠ নম্বৰ প্ৰশ্নটোলৈ, কোন চনত অসমত কাগজ কল স্থাপন হৈছিল? অপশ্যনকেইটা, 1979, 1911, 1971, 1970। শুদ্ধ উত্তৰটো হৈছে 1971। ন নম্বৰ প্ৰশ্নটো, অসমৰ প্ৰথম কাগজ কল ক'ত স্থাপন হৈছিল? অপশ্যনকেইটা, তেজপুৰ, নগাঁও, মৰিগাঁও, বঙাইগাঁও। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তেজপুৰ। এইবাৰ আহিছোঁ দহ নম্বৰ অৰ্থাৎ শেষৰ প্ৰশ্নটোলৈ, সৰ্বশেষ আহোম ৰজাজনৰ নাম কি? এইটো একেবাৰে ইজি প্ৰশ্ন, আপোনালোকে সকলোৱে জনা প্ৰশ্ন, গতিকে ইয়াৰ অপশ্যনকেইটা চাই লওক, চন্দ্ৰকান্ত সিংহ, পুৰন্দৰ সিংহ, ৰুদ্ৰসিংহ, শিৱসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পুৰন্দৰ সিংহ। গতিকে আজিৰ প্ৰশ্ন ইমানেই। আপোনালোকৰ আজিৰ প্ৰশ্নসমূহ কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব। যিসকলে ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।